তোমালোকে তো সোয়ালী লগ পাবলে বিচাৰিয়ে ফুৰা। আমাক যিখিনি হেল্প কৰিলা তাৰ নামত দেউতাৰ পৰা কৃতজ্ঞতা নললেও হ'ব। আমাৰ ভাল বেয়া চিন্তা কৰিবলৈ আমাৰ নিজৰ অভিভাৱক আছে নহয়, আৰু আমাৰ কাৰণে যিখিনি সহায় কৰিলে তাৰ বাবে থেংক ইউ সো মাছ। আমাৰ ঘৰলৈ আহি এনেদৰে ওয়েল উইচ নকৰিলেও হ'ব। তোমালোকৰ নিচিনা কিছুমান মানুহে ৰাস্তাত খোজকাঢ়িব নাজানে কাৰণে এনেকুৱা দুৰ্ঘটনাবোৰ হয়। এইজনে প্ৰথমবাৰ ছোৱালী দেখিছে নেকি? আরে তহত দুজনী কি হল, কা কেনেকৈ চিঞৰি চিঞৰি গালি পাৰি আছ? ভিতৰত থকা মানুহজনক ইহঁতবোৰে নিজকে চিনেমা চাই চাই একো একোটা হিৰো বুলি ভাবে, এনেইটো সহায় কৰা দেখা নাই। মা, তেওঁ তোমালোকক যি কৈছে তাকে শুনি আছা। এইবোৰ আচলতে সিহঁতৰ ছোৱালীবোৰক ইমপ্ৰেছ কৰা একো একোটা বুদ্ধি। আজি ভনীয়েক বুলি আহিছে, কাইলৈ বা কি উদ্দেশ্য লৈ আহে কি ঠিক? চাওক আণ্টি, তেওঁ আমাক সহায় কৰিছে ঠিক আছে, কিন্তু সেইটো কথা লৈ ঘৰলৈ অহাৰ কি উদ্দেশ্য থাকিব পাৰে কওকচোন? তেওঁ কি বুজাইছে, ছোৱালী মানুহে গাড়ী ঘোঁৰা কেতিয়াও চলাব নোৱাৰিব নেকি? তেওঁ আমাক ট্ৰিটমেণ্ট কৰোঁতে যিমানবোৰ খৰচ কৰিলে সেইবোৰ চব ঘূৰাই দি এতিয়া সেইজনক বিদায় দিয়া। মা ৰবিচোন, তহঁতে আচলতে কাক ইমানকৈ গালি পাৰি আছ? সেই ভিতৰত থকাজনক আকৌ ভিতৰত ভিতৰততো কোনো নাই। সেই মানুহজন যে আহিছে ক'লে গ'ল? কোন মানুহ? আমাৰ ঘৰলৈ দেখোন কোনো মানুহ অহাই নাই। আৰু তহঁত, হাতত এইবোৰ কি হ'ল? ক'ৰবাত কিবা স্কুটিৰ পৰা পৰিলোঁ। আমাৰ গাত দুখ নাই, ৰং ছাইডৰ পৰা মানুহ এজন আহিলে আৰু খুনা মাৰি দিলে। অ' মা, তুমি যদি মোক বিশ্বাস কৰা নাই প্ৰীতিক সোধাচোন। মই কৈছিলোঁনে এই স্কুটি চলাব নালাগে বুলি? মোৰ কথা নুশুনা নহয়, আৰু ক'ৰবাত কিবা হ'ল নেকি চাওঁ। অ' মা, অ' মা, মই ভালকৈ চলাব পৰা হৈ গ'লোঁ নহয়, তুমি প্ৰীতিক সোধা। অ'হা, তই নককিলি হা, কওঁ আকৌ। হয় আণ্টি, সুকন্যাই বৰ ধুনীয়াকৈ চলাব পৰা হৈছে নহয়, আজি লাহে লাহে চলাইছিল। কেবাৰেই লাহে লাহে চলায় তাই, আকৌ ইমান লাহে লাহে চলায় মই খংহে কৰোঁ। অকণমান স্পীডত চলাবিচোন। আৰে স্কুটি এখন থাকি যদি ইমান লাহে লাহে চলাই কেনেকৈ হ'ব? তাতকৈ খোজকাঢ়ি যোৱাই ভাল ন আণ্টি? ৰবাচোন ৰবা, কিন্তু গালি পাৰি থকা মানুহজন কোন? আমি সঁচাকৈ বৰ নিষ্ঠুৰ দেই, আমাক ইমান সহায় কৰিলে। আমি আকৌ বেচেৰাটোক বেয়াকৈহে ক'লোঁ, কথাটো ভাবি মোৰ বৰ বেয়া লাগিছে জান। ছিৰিয়াছলি, ল'ৰাটো কিন্তু সঁচাকৈ ভাল আছিলে, তাতে কোনেওতো আমাক হেল্প নকৰিলে। ছেহ, তাৰ নামটো বা কি আছিলে? সোধাই নহ'ল নহয়, তয়োতো সুধিব পাৰিলিহেঁতেন। চান্সে নাপালোঁ নহয়। ঐ, ল'ৰাজন কিন্তু বৰ হেণ্ডছাম আছিল দেই, তোলৈ একেবাৰে ৰ লাগি চাই আছিল। ধে তেজনী, কিনো কথাবোৰ কৈ থাক, তাক ভালকৈ থেংকছ এটাও ক'ব নোৱাৰিলোঁ। সি চাগে আমাক কম ছেলফিছ বুলি ভাবিছেনে? হাই, কাশ এছা এক দুলহা হামি ভি মিলতা। ঐ আহ, ঐ প্ৰেম দিবানী, তো আৰম্ভ হৈ গ'ল ন? আৰে ইয়াৰ, এনেকুৱা এটা বয়ফ্ৰেণ্ড লাইফত পালে আৰু কি লাগে? ভৰিৰ ওপৰত ভৰি তুলি গোটেই জীৱন আৰামছে খাই থাকিব পাৰিবি। আৰে, এখন তেক লগ পোৱা ল'ৰাটোৰ কাৰণে তই ইমান পাগল হ'লিনে? তোৰ যে কি হ'ব নহয়, তই তাক ভালকৈ জান। জানো সুকন্যা, তই তই চিন্তা নকৰিবি, হিৰোৰ নাম, এড্ৰেছ, এভৰিথিং ডিটেইলছত আনিম। হাই, আহো হা, আকৌ লগ পাম। চি ইউ, বাই। ঠিক আছে, লগ পাম। এনেকৈ থৰ হৈ ৰ'লি যে? সিজন
এজন নহয় জানো। ম্যাক্সিমাম প্রেজেন্স কর্ণ অন্য এক মহারথী, ম্যাক্সিমাম কিক গ্যারান্টি সহযোগ করিলে। স্টার সিমেন্ট সলিড সেটিং, আমুল দ্য টেস্ট অফ ইন্ডিয়া, নেসলে এভরিডে টিস পারফেক্ট পার্টনার, পেডিয়াশিয়োর 1.5 টাইম ফাস্টার গ্রোথ, আর ফিউচার প্রেসার কুকারস।